আচলতে মাত্ৰ দুটামান সংবাদ মাধ্যমে বিশেষকৈ এনেকৈ বুজাব বিচাৰি আছে যে কংগ্ৰেছ দলত অন্তৰগণ্ডল চলি আছে। হয় ৰাজনৈতিক ডাঙৰ ডাঙৰ ৰাজনৈতিক দলত সৰু সৰু কিছুমান মানে মতানৈক্য হ'ব পাৰে, এইটো বহুত ডাঙৰ কথা নহয়। কিন্তু আমাৰ কংগ্ৰেছ দলৰ যি হাইকমাণ্ডে যিবিলাক কথা ক'ব, সেয়া কথা আমাৰ কংগ্ৰেছ দলৰ প্ৰতিগৰাকী নেতা কৰ্মীয়ে আখৰে আখৰে পালন কৰি যাব। অসমৰ ক্ষেত্ৰতো অসমৰ সভাপতিকে ধৰি অসমৰ নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ সাধাৰণ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছ সমিতিৰ তত্বাৱধায়ক মাননীয় জিতেন্দ্ৰ সিং ডাঙৰীয়াই অসম কংগ্ৰেছ অসম প্ৰদেশ কংগ্ৰেছৰ সংগঠনৰ ওপৰত যিটো কথা ক'ব, সেই কথা আমাৰ প্ৰদেশ কংগ্ৰেছৰ প্ৰতিগৰাকী নেতা কৰ্মীয়ে আখৰে আখৰে মানি চলিব। এয়া আমাৰ কংগ্ৰেছ দলত কংগ্ৰেছ দলৰ নিয়ম, আৰু কংগ্ৰেছ দলৰ নিয়ম, এই নিয়ম কোনেও কেতিয়াও ভাঙিব নিবিচাৰে বা নাভাঙে। কিন্তু যোৱাকালি যেতিয়া হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়েব সিং সৈনী ডাঙৰীয়া অসমলৈ আহিছিল, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সাক্ষাৎ নকৰিলে, তেখেতে আহি ফণী শৰ্মা ডাঙৰীয়াৰ ভাতৃৰ গৃহ বাসগৃহত গৈ মানে আহাৰ গ্ৰহণ কৰিলে। তাৰপিছত যেতিয়া বাজপেয়ী ভৱনত তেখেত আহিলে, বাজপেয়ী ভৱনত যেতিয়া বিজেপি দলৰ পৰা তেখেতক সম্বৰ্ধনা জনোৱা হ'ল, সেইখিনি সময়ত কিন্তু বিজেপি দলৰ এগৰাকীও বিধায়ক উপস্থিত নাথাকে। তাৰমানে প্ৰমাণ হৈ গ'ল যে তেওঁলোকৰ যিটো বিসম্বাদ, বিসম্বাদ এতিয়া তুংগত উঠিছে। হয়তো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ফণী শৰ্মা ডাঙৰীয়াক বেয়া পায়, কাৰণ ফণী শৰ্মা ডাঙৰীয়া সৰ্বানন্দ অনল ডাঙৰীয়াৰ পন্থী। গতিকে ফণী শৰ্মা ডাঙৰীয়াক যেতিয়া এগৰাকী হাৰিয়ানাৰ মুখ্যমন্ত্ৰী কব যে ফণী শৰ্মা ডাঙৰীয়াৰ কাৰণে হাৰিয়ানাত তৃতীয়বাৰৰ পৰা চৰকাৰ গঠন হৈছে বিজেপিৰ, গতিকে ডেফিনেটলি ফণী শৰ্মা ডাঙৰীয়াৰ বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ত তেখেতৰ প্ৰাধান্য বাঢ়িছে, ভূমিকা বাঢ়িছে, বেছি হৈছে। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰভাৱ একেবাৰে নোহোৱা হৈ গৈছে, দলত তেখেতৰ প্ৰভাৱ নোহোৱা হৈছে। আৰু সেইকাৰণে ফণী শৰ্মা ডাঙৰীয়াক যিহেতু এখেতে প্ৰশংসা কৰিলে নতুন হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে, সেইকাৰণে মুখ্যমন্ত্ৰী হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীক যেতিয়া অসমত সম্বৰ্ধনা জনালে, অসমৰ কোনো এগৰাকী বিধায়ক নাথাকিলে। কিয় নাথাকিলে? হয়তো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বাধা দিলে, আৰু এই বিধায়কসকলে হয়তো ভয়তে তেওঁলোক নগলে, নিজৰ দলৰ নতুন নিযুক্ত এগৰাকী মুখ্যমন্ত্ৰীক সম্বৰ্ধনা জনোৱাৰ সময়তো যদি কোনো বিধায়ক নাথাকে, তাৰমানে তেওঁলোকৰ যে বিসম্বাদ তুংগত উঠিছে এই কথা নিশ্চিত হৈ পৰিছে। সেই কথা কালি জল জল পটপটকৈ প্ৰমাণ হৈ গৈছে। আৰু চাওক, মই প্ৰদেশ কংগ্ৰেছৰ ছ'চিয়েল মিডিয়াৰ চেয়াৰমেন হিচাপে ধৰক আমাৰ হাততো কিছুমান সৰু সৰু তথ্য থাকে। আমিও জানো যে ফণী শৰ্মা ডাঙৰীয়া অসমলৈ পুনৰবাৰ ঘূৰি আহিব বুলি সকলোৱে জানে, আৰু আমিও জানো যে ফণী শৰ্মা ডাঙৰীয়া ঘূৰি আহিব চাগে। আৰু যদি ঘূৰি আহে, যেনেকে ফণী শৰ্মা ডাঙৰীয়াই হাৰিয়ানাত যোৱাৰ লগে লগে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰ চেঞ্জ হৈ বেলেগ মুখ্যমন্ত্ৰী হৈছিলে, আৰু ইয়াত যদি অসমলৈ ঘূৰি আহে, ঘূৰি অহাৰ লগে লগে মুখ্যমন্ত্ৰী যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যে চেঞ্জ হ'ব, সেই কথাও নিশ্চিত। সেই কথা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উমান পাইছে, আৰু উমান পাইহে হয়তো ফণী শৰ্মা ডাঙৰীয়াক প্ৰশংসা কৰা মুখ্যমন্ত্ৰীগৰাকী নায়েব সিং সৈনী ডাঙৰীয়াৰ এই সম্বৰ্ধনা অনুষ্ঠানত তেওঁলোকৰ কোনো এগৰাকী বিধায়ক তাত উপস্থিত নাথাকিলে। আৰু এই কথাই স্পষ্ট কৰিছে যে বিজেপিৰ ভিতৰৰ চৰাত এতিয়া যে বিসম্বাদ তুংগত উঠিছে, অসমত যে সৰ্বপন্থী হিমন্ত পন্থী যে হৈছে, আৰু ইয়াৰ মাজত যে পুৰণা কৰ্মী নতুন কৰ্মীৰ মাজত যে বিবাদ হৈছে, এয়া নিশ্চিত। কিয়নো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যিগৰাকী ব্যক্তিয়ে, যিগৰাকী অসম বিজেপিৰ সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই তেখেতক নিছিলে, সেইগৰাকীকে আজি লাঠ মাৰি তেখেতে ছাইড কৰি পেলাই দিলে। যিগৰাকী যিবিলাক বিজেপি দলৰ পুৰণা নেতা আছিল, গোটেই নেতাবিলাকক লাঠ মাৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ছাইড কৰি দিলে। এতিয়া যিবিলাক আছে সেইখিনি মানুহক কাম নোহোৱা কৰি দিছে, কোনোবা হয়তো ভাতকেৰেলা বা জিকাৰ ফটো দি পেলাই তেওঁৰ নিজৰ জীৱনটো এনজয় কৰি থাকিবলগীয়া হৈছে, নিজৰ দায়িত্বৰ পৰা মানে নিজৰ দায়িত্ব বুলিতো একো নাই বিজেপিত। গতিকে পুৰণা বিজেপিবিলাক নো হুৱেৰ কৰি দিছে, আৰু যাতে ফণী শৰ্মা হয়তো ফণী শৰ্মা ডাঙৰীয়া হয়তো পুনৰবাৰ অসমলৈ ঘূৰি আহিলে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী আসনখন নাথাকিব, সেই কথা স্পষ্ট হৈ পৰিছে। আৰু সেইকাৰণে বিসম্বাদ এতিয়া সন্মুখৰ পৰা তেওঁলোকে সন্মুখত আহি বিসম্বাদটো দেখাই দিছে। এইখিনিয়ে আচলতে সেই সংবাদ মাধ্যমসকলকো মই অনুৰোধ জনাম যে আপোনালোকে এতিয়া এই বিসম্বাদৰ ওচৰলৈ যাওক, বা বিজেপিৰ যি অন্তৰ্গণ্ডন চলি আছে সেই কথা আপোনালোকে অলপ অনুধাৱন কৰক। কিয়নো যদি ফণী শৰ্মা ডাঙৰীয়াই পুনৰবাৰ অসমলৈ ঘূৰি আহে, তেতিয়া কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে মুখ্যমন্ত্ৰী নাথাকে, সেই কথা আপোনালোকেও ভালকৈ জানে, আৰু অসমৰ ৰাইজেও ভালকৈ এতিয়া বুজি উঠিছে। আমিতো নিশ্চিত